হাই ফ্ৰেণ্ডছ, সকলোকে শুভেচ্ছা জ্ঞাপন কৰি আছোঁ মোৰ চেনেলৰ তৰফৰ পৰা। আশা কৰোঁ সকলোৱে ভালে আছে, আমিও ভালে আছোঁ। এতিয়া হৈছে আবেলি টাইম, আমাৰ ঘৰত আলহী আহিছে আৰু আলহীৰ কাৰণে অলপ নাস্তা ৰেডি কৰি আছোঁ। তাৰপিছত আমি অলপ বজাৰলৈ যাম আজি, সেই ভিডিঅ'টো আপোনালোকক লৈ আগবঢ়াই আছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। আমি আজি অলপ ওলাইছোঁ, বৰ বজাৰলৈ যাম, মোৰ ল'ৰাৰ কাৰণে কোট কিনিম। আৰু বৰ বজাৰ যোৱাতে যোৱাতে মই গোৱালপাৰা টাউনখন আপোনালোকৰ লগত যিমানখিনি পাৰোঁ অলপ চলপ শ্বেয়াৰ কৰি আছোঁ, চাই নিশ্চয় ভাল পাব যদি গোৱালপাৰা কেতিয়াও অহা নাই। আমাৰ টাউনখন বহুত সৰু হয় কিন্তু দেখাত বহুত ধুনীয়া। আমি গৈ আছোঁ বৰ বজাৰ, চাই থাকক মোৰ ভিডিঅ'টো। আৰু চাই চাই যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু লগতে মোৰ চেনেলটোও ছাবস্ক্রাইব কৰি দিব। আমাৰ ইয়াতে কেইখনমান শ্বপিং মল আছে, মই আজি দুটামান আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰিম। কাৰণ মই ইটো ছাইডত বহিছোঁ, ইটো ছাইডত এই এটা চিটি কাৰ্ড নতুনকৈ খুলিছে শ্বপিং মলখন, আৰু এটা পাম মই ষ্টাইল বজাৰ, ষ্টাইল বজাৰখন দেখুৱাম। এইটো হ'ল ষ্টাইল বজাৰ, এইটো এটা শ্বপিং মল, এইটো আগৰে আছিল আৰু চিটি কাৰ্ডখন নতুন খুলিছে। আৰু সিটো ছাইডত হৈছে বিশাল, মই বিশালটো এইফালে দেখুৱাব নোৱাৰিম কাৰণ মই এইটো ছাইডত বহিছোঁ গাড়ীত। আৰু এইখিনি ঠাই হৈছে BOC মেইন পইণ্ট, তাৰে পৰা মেইন বজাৰ হৈ আমি ইয়াতে গ'লোঁ লেণ্ডমাৰ্কত। লেণ্ডমাৰ্কত এটা সোণৰ দোকান আছে, তাতে আমি অলপ এটা বস্তু চাবলৈ গ'লোঁ। বস্তুটো যিহেতু পচন্দ হোৱা নাই, লোৱা হোৱা নাই, সেইকাৰণে শ্বেয়াৰ কৰিব নোৱাৰিলোঁ। আৰু তাৰ পৰা ওলাই আমি পাহাৰতলিৰ ৰাস্তাদি গৈ আছোঁ বৰ বজাৰলৈ। এইটো হৈছে গোৱালপাৰাৰ পাহাৰ। আহি পাই গ'লোঁ গোৱালপাৰাৰ বৰ বজাৰত বঙাইগাঁও দোকান। এইখন হৈছে বহুত ডাঙৰ এখন দোকান, দোকানখনৰ নাম হৈছে বঙাইগাঁও দোকান। আৰু ইয়াৰ পৰা মোৰ ল'ৰাৰ কোট কিনিম। ইয়াতে ছেলত বহুত ঠাণ্ডাৰ কাপোৰ দি আছে, সেইকেইটা মই অলপ চালোঁ। আৰু তাৰ পৰা মই এটা চুৱেটাৰো কিনিলোঁ, ছেলত দি আছে আধা দামতে, ৰিডাকশ্যনত বহুত ভাল ভাল পায় তাতে, আপোনালোকেও নিশ্চয় যাব পাৰিব। আৰু তাৰপিছত আমাৰ কোট কিনা হৈ গ'ল, ল'ৰাৰ কোট পচন্দ হ'ল, তাতে কোট কিনিলোঁ। কোট কিনি তাৰপৰা আমি আহি গ'লোঁ। আহি ৰাতিৰ খানাৰ কাৰণে কি কৰি আছোঁ তাকে অলপমান শ্বেয়াৰ কৰি দিলোঁ। ৰাতিৰ খানা যিহেতু একেবাৰে চিম্পল, মই মিক্স দালি এনেকৈ তিয়াই থৈ দিছিলোঁ পানীত, দালিখিনি বনাম। আৰু ঠাণ্ডা দিনৰ এটা ফেভৰেট মোৰ চব্জি হয়, এইটো হৈছে পাতকবি, বান্ধাকবি, এইটো মই ভাজিম। এই কবি ভাজিটো মোৰ খুব প্ৰিয়। আৰু এই কবি ভাজিটোত মই কোনো মছলা ইউজ নকৰোঁ, অকল হালধি পাউডাৰ আৰু কেঁচা জ্বালা আৰু পিঁয়াজ, এনেকুৱা কৰি বনাই খাই মই বহুত ভাল পাওঁ। আৰু এই বান্ধাকবিটো মেগি, চাওমিন চবত খাব পাৰোঁ ঠাণ্ডা দিনত, সেইকাৰণে বহুত ভাল লাগে। এই চব্জিটো মোৰ কাৰণে বহুত প্ৰিয়। আজি চিম্পল চব্জি বনালোঁ, দালি বনালোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু আজিৰ ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ যিহেতু ৰাতিয়ে হৈ গ'ল। আৰু সকলোৱে ভালে থাকক, সুস্থ থাকক, সকলোকে গুড নাইট কৈ আজিৰ ভিডিঅ'ৰ পৰা মই বিদায় ল'লোঁ।